एक्शन। চেনেল টিপিট গগনলৈ আজি আছোঁ আটাপামত। এই লগৰকেইটামান ইয়াত এখন শ্বৰ্ট ফিল্মৰ শ্বুটিং কৰি আছে, তাতে আছোঁ, গতিকে তালৈকে আহিলোঁ আপোনালোকক দেখুৱাম আজি ইয়াত কি কি হৈ আছে। এখন ধুনীয়া শ্বৰ্ট ফিল্ম, স্কুল ডায়েৰী নে কি নামটো, মই পিছত নামটো জানিম, তথাপিতো মই আপোনালোকক নামটো কৈ দিছোঁ, স্কুল ডায়েৰী নে কি নামটো। গতিকে বলক কি হৈ আছে চাই ল'ম, এইখিনি দেখুৱাই আছোঁ। ৰ ৰ আৰু এটা ৰ যাম দেই, একশ্যন। আমি লাভ ছোৱালীতকৈ ফটনে টাটা এটা পিন্ধি আছো, প্ৰধানমন্ত্ৰী এতিয়া পাইছোঁ, এই কলদুল দাক পাইছোঁ ইজন, তেওঁ ইয়াত কি, আপুনি ৰোলটো কি আপোনাৰ? হয় নমস্কাৰ, নমস্কাৰ দেই, কলদুল দা, মই এই ছুটি ছবিখনত এতিয়া অধ্যক্ষ ৰোলত অভিনয় কৰিবলৈ সুযোগ দিছে ভাইটি দীপজ্যোতিয়ে। আচলতে আমি কেমেৰাৰ পিছত থাকোঁ, আমি কেমেৰা পিছত থাকিয়ে কাম কৰি থাকোঁ। মই কেইবাখনো ছুটি ছবিয়ে হওক আৰু আমাৰ হললৈ এখন আহিব চন্দ্ৰাৱলী বুলি, মই তাত সহপৰিচালক হিচাপে কাম কৰিছিলোঁ। এইটো দীপজ্যোতিয়ে মাতি আনিলে, আমি কেমেৰা পিছত থকা মানুহ আচলতে দেই, আকৌ পুনৰবাৰ কৈছোঁ, কেমেৰা পিছত থকা মানুহ, কেমেৰা পিছত থকা আগত থকা চিনেমাখনৰ লগত জড়িতলৈ সুবিধা এটা দিছে, তাৰ বাবে দীপজ্যোতিলৈও ধন্যবাদ, আৰু লগতে তোমাৰ চেনেলটোলৈও মোৰ ফালৰ পৰা ধন্যবাদ থাকিল। তোমাৰ চেনেলটোৰ নাম কি আছিলে? টিপুই গগন, টিপুই গগন, গগন। সকলোৱে চাব, সাবস্ক্রাইব কৰিব আৰু বেল আইকনটো দবাই দিব, ধন্যবাদ, ধন্যবাদ। অন্য এজন বিশ্বজ্যোতি মহন্ত, ই মোৰ দাদা হয় আচলতে, এক ব্যস্ত মোতকৈ ডাঙৰ। কোৱা, তুমি কি ৰোলত আছে ইয়াত? নমস্কাৰ, আমাৰ এখন শ্বৰ্ট ফিল্ম চলি আছে, স্ক্ৰিপ্টটো দীপজ্যোতি দত্তই লিখিছে, ধুনীয়াকৈ লিখিছে, ভাল হৈছে কামটো। তাতে সি, তাৰ মই সহযোগী হিচাপে স্ক্ৰিপ্টটো অলপ চাই দিছোঁ, লগতে আমি এতিয়া ইয়াত আমাৰ কোনো ডাইৰেকশ্যন বুলি বেলেগ আমাৰ ভিজিটৰ নাই, সেইকাৰণে আমি নিজে আমাৰ নিজৰ প্ৰযোজনা আৰু নিজৰ পৰিকল্পনাৰে আমি কামবোৰ কৰি আছোঁ, স্ক্ৰিপ্ট চাই আছোঁ, কেনেধৰণে আমাৰ ৰোলবোৰ প্লে' কৰিব, কেনেধৰণে কাহিনীটো চলি যাব, এই সকলো কথা আমি চাই আমি নিজে কামবোৰ কৰি আছোঁ। সম্পূৰ্ণ ধুনীয়াকৈ হৈ আছে, তুমি দেখাবা প্ৰতিটো চিন, দেখাবা ধুনীয়াকৈ দৰ্শকসকলক, আৰু আপোনালোকৰ আশীৰ্বাদ বিচাৰিছোঁ, মৰম বিচাৰিছোঁ, আমি সকলোৱে সৰু সৰু কামবোৰ কৰি যাম, আৰু আপোনালোকে আদৰি ল'ব আৰু আপোনালোকৰ ফ্ৰেণ্ড চাৰ্কুলৰ মাজত বিয়পাই দিব। চেনেলটো অঁ, চেনেলটো আমাৰ পল্লৱৰ ধুনীয়া চেনেলটো আছেই, আপোনালোকে পাই আছে, চাই আছে, মই ভিউৱাৰ্ছসকলক এটাই ক'ব বিচাৰোঁ, ই আগবাঢ়ি যাওক, সদায় ইয়াক মৰম দি যাব, আৰু নতুন নতুন ছাবস্ক্ৰাইবাৰ আহি যাওক, লাইক বাঢ়ক, ভিউৱাৰ্ছ আহক, আৰু সকলোৱে ছাবস্ক্ৰাইব কৰক। ইমানেই, থেংক ইউ, থেংক ইউ ছ' মাছ। যাম যাম, হনুমানক মাতিলে সঞ্জীৱ দৰৱ ধৰা, কিবা ক, ই মোৰ লগৰ হয় দেই, হাই
নিয়া নতুন নহয়, ইয়াৰ আগৰ চেনেল আছিলে ত্ৰিভুজ গগন, আপোনালোকে সকলোৱে ছাবস্ক্রাইব কৰিব, লাইক কৰিব আৰু শ্বেয়াৰ কৰি দিব, থেংক ইউ, আৰু ইয়াৰ লগত আছোঁ আগৰ পৰা, থাকিম আপোনালোকে, ধন্যবাদ। ভুল বুজা কথা নহয়, তাই কেলে আমাৰ দুটা মাজত সম্পৰ্ক, তাইক মই জানো কৈছিলো ভাল পাওঁ বুলি, নাই পোৱা নহয়, তেতিয়াহ'লে আমাৰ দুটা মাজত মাইণ্ড থাকিব কৈছো মই, নেক্সট টাইম বহুত বেয়া হ'ব কিন্তু চিনেমাখন ডাইৰেকশ্যন দিছে দীপজ্যোতি, ই চিনেমাখন ই মোৰ লগ বন্ধু হয়, হেল্ল' লগৰ, আমি স্কুলৰ লগৰ একেলগে, ই চিনেমাখন ডাইৰেকশ্যন দিছে, ক এতিয়া নামটো কোৱা চিনেমাখন, তো আমি এটা সুন্দৰ মানে চুটি ছবি লৈ আগবাঢ়িব লৈছোঁ আমাৰ টীমটোৱে, তো আমাৰ গোটেই টাইটেলটো হৈছে স্কুল ডায়েৰিজ, আমি এই পদক্ষেপটো এইকাৰণে ল'ব বিচাৰিছোঁ যে সকলোৱে স্কুল জীৱনত ফূৰ্তি কিবা কিবি উৎপাত কৰা মানে সকলোখিনি চিন আমি এই ভিডিঅ'টো দিব বিচাৰিছোঁ, কিমান পাৰিছোঁ নাজানো, মাত্ৰ এটি প্ৰয়াস কৰিছোঁ ভিডিঅ' যাতে সকলোৱে ভাল পাব, আমাৰ শ্বুটখিনি অলপ শেষ হোৱা হৈছে আৰু অলপ বাকী আছে, আমি শেষ কৰিম, শেষ কৰাৰ পাছত আমাৰ এডিটিং এনেকৈ সকলোখিনি কাম হ'ব, এডিটিং কোনে কৰিব, এডিটিংটো আমি মই কৰিম বা এজন আছে মোৰ লগৰ, আমি এডিটিং কৰিম, তাৰপিছতে আৰু বহুতখিনি কাম আছে কৰিবলৈ, আমি পোষ্টাৰ ডিজাইন আছে, আমি পোষ্টাৰ দি দিম কোনদিনা ৰিলিজ হ'ব, তো কিমান দিন লাগিব ৰিলিজ, কিমানে কেতিয়া ৰিলিজ হ'ব, এইটো এতিয়া আমি ক'ব নোৱাৰিম সময়টো, কাৰণ আমাৰ এডিটিঙত বহুত টাইম খাই দিব, ফিল্মখনৰ নামটো, আমাৰ এই শ্বুটিংখনৰ নাম আছে স্কুল ডায়েৰিজ, আৰু কি কবি, আৰু আপোনালোকে কিহত ৰিলিজ দিবি, সেইটো চেনেল, মোৰ এই চেনেলটো মোৰ এটা হোৱাটছএপ, মোৰ ইউটিউব চেনেল আছে স্বেগা দত্ত ইউটিউব চেনেল, তো স্বেগা দত্ত বুলি আপোনালোকে ইউটিউবত চাৰ্চ কৰিব আৰু মোৰ নাম হওক টাইটেল পাই যাব, আৰু তাতে ছাবস্ক্ৰাইব কৰিব, বেলেগ মোৰ চেনেলটো বিষয়ে কিবা এটা কৈ দিয়ে, এই পল্লৱ বৰা মোৰ স্কুলৰ বন্ধু হয়, তো ই আমাৰ শ্বৰ্ট ফিল্মখনৰ বাবে শ্বুট কৰিবলৈ আহিছিলে, আৰু ইয়াৰ ব্লগ চেনেল আছে ট্ৰিপ উইথ গগন, তো আপোনালোকে ইয়াৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, বেল আইকনটো দবাই দিব, যাতে ইয়াৰ কিছুমান নতুন নতুন ব্লগ আহিবলগীয়া থাকিলে আপোনালোকে অতি সোনকালে পাই যাব, থেংক ইউ, গতিকে আপোনালোকে এটা ফিল্মখন চাব, অ'কে, আমি তাৰ পৰা ওলাই আহিলোঁ, আশা কৰিছোঁ আপোনালোকে ব্লগটো ভাল পালে, কেনে পালে জনাব, লাইক কৰিব আৰু কমেণ্ট কৰি জনাব কেনে পালে, আৰু লগতে শ্বেয়াৰ কৰি দিব, আৰু লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি বেল আইকনটো দবাই দিব, থেংক ইউ।